এইবাৰ মঙলদৈত ভুৱা নিযুক্তিৰ অভিযোগ নমস্কাৰ স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্চল আৰক্ষীৰ জালত পৰিছে প্ৰণৱ চহৰীয়া নামৰ এজন মঙলদৈ থানাই আটক কৰে চিপাঝাৰৰ প্ৰণৱক মঙলদৈৰ কেঞ্চাৰ কেয়াৰ হস্পিটেলত যোগদানৰ বাবে আনিছিল ছয় যুৱকক এই ঘটনা সন্দৰ্ভত বৰঠেকেৰাবাৰীৰ তিনি যুৱকে তৰে এজাহাৰ ৰিচেপশনিষ্ট ৱাৰ্ড বয় আদিৰ পদৰ বাবে ধন লোৱাৰ অভিযোগ যুৱকেইজনৰ পৰা লাখে লাখে সৰকাই ধন পঁয়ত্ৰিছ হাজাৰৰ পৰা এক লাখ পৰ্যন্ত লৈছিল ধন আমি পুনৰবাৰ জনাইছোঁ এই ঘটনা সংঘটিত হৈছে মঙলদৈত এইবাৰ মঙলদৈত ভুৱা নিযুক্তিৰ অভিযোগ আৰক্ষীৰ জালত পৰিছে প্ৰণৱ চহৰীয়া নামৰ এজন মঙলদৈ থানাই আটক কৰে ছিপাঝাৰৰ প্ৰণৱক মঙলদৈৰ কেঞ্চাৰ কেয়াৰ হস্পিটেলত যোগদানৰ বাবে ছয় যুৱকক আনিছিল এই ঘটনা সন্দৰ্ভত বৰঠেকেৰাবাৰীৰ তিনি যুৱকে এজাহাৰ তৰে ৰিছেপশ্যনিষ্ট ৱাৰ্ড বয় আদি পদৰ বাবে ধন লোৱাৰ অভিযোগ উখাপন হৈছে আৰু যুৱক কেইজনৰ পৰা লাখে লাখে ধন সৰকোৱাৰ গুৰুতৰ অভিযোগ উখাপন হোৱাৰ পাছতেই আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰে

আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত ফুল্লাই নমস্ত নৱজ্যোতি আৰু কি কি তথ্য আছে আপোনালোকক বিশেষকৈ আচলতে উল্লেখ কৰিব লাগিব যে যি যিগৰাকী প্ৰণৱ চৈহে নামৰ যুৱকজনে আহ মঙ্গলদৈ যি কেঞ্চাৰ কেয়াৰ হস্পিটেল আছে এই হস্পিটেলত আচলতে নিযুক্তি দিয়াৰ নামত আচলতে ধন লৈছিল আহ এই তিনিজন যুৱকৰ পৰা এই তিনিজন যুৱকে নহয় বহু যুৱকৰ পৰা বিভিন্ন চাকৰি দিম বুলি এই যুৱকজনে ইয়াৰ পূৰ্বেও বহুজনৰ পৰা আচলতে ধন লৈছিল আৰু অৱশেষত আজি যেতিয়া কেঞ্চাৰ কেয়াৰ হস্পিটেললৈকে তিনিজন যুৱক বিশেষকৈ মৃণাল বৰা অনন্ত বৰুৱা আৰু অসীম জ্যোতি শইকীয়াই আহ কেঞ্চাৰ কেয়াৰ হস্পিতেললৈকে আহি খবৰ লৈছিল যে নিযুক্তি দিয়া হৈছে নেকি বা নিযুক্তি পত্ৰ আপোনালোকৰ পৰা পাম নেকি এই ধৰণৰ খবৰ যেতিয়া লৈছিলে তেতিয়াই পোহৰলৈ আহিছিল যে যুৱকজনৰ যি মিছা মিছাকে নিযুক্তি পত্ৰ বনাই এই যুৱকজনক যুৱক তিনিজনক দিছিল যাৰ কাৰণে আৰক্ষী মঙল থানাত এজাহাৰ দাখিল কৰিছিল তিনিজন যুৱকে আৰু অৱয়সত প্ৰণৱ শইকাক গ্ৰেপ্তাৰ কৰিছে মঙলদৈ আৰু এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰণৱ চৰীয়া আজিয়েই নহয় ইয়াৰ পূৰ্বেও কেইবাবাৰো আচলতে আহ ধন লৈ চাকৰি দিয়াৰ নামত চাকৰি দিয়াৰ ফলত চাকৰি দিম বুলি ধন লোৱাৰ ফলত গ্ৰেপ্তাৰ কৰিছিল প্ৰণৱ শ্বৰীয়া নামৰ যুৱকজনক ধন্যবাদ চাকৰিৰ নামত ধন সংগ্ৰহৰ অভিযোগত এইবাৰ আৰক্ষীৰ জালত ৰঙিয়াৰ যুৱ কংগ্ৰেছৰ নেতা ভাস্কৰ কলিতা তামুলপুৰ আৰক্ষী থানাৰ এটা গোচৰৰ ভিত্তিত নিশা অভিযান চলায় ৰঙিয়াৰ পৰা তামুলপুৰ আৰক্ষীয়ে আটক কৰে ভাস্কৰ কলিতাক তামুলপুৰ আৰক্ষী থানাৰ দুই তিনি ন অব্লিক দুই চাৰি আৰু চাৰি দুই শূন্য অব্লিক চাৰি শূন্য ছয় ধাৰাত গোচৰ ৰুজু কৰিছে ভাস্কৰ কলিতাৰ বিৰুদ্ধে তামুলপুৰ আৰক্ষী থানাত জেৰা কৰা হৈছে ভাস্কৰ কলিতাক অভিযুক্ত ভাস্কৰ কলিতাৰ ঘৰ ৰঙিয়াৰ অৰাৰ গড় ভিতৰত অনলাইন ট্ৰেডিঙৰ প্ৰবঞ্চনাত সাঙুৰ খাইছে চিৰাঙৰ বিজেপি নেতাৰ নাম এইবাৰ বিজ ডি পৌৰসভাৰ উপ সভাপতি যতীন্দ্ৰ প্ৰসাদ চৰকাৰৰ বিৰুদ্ধে উখাপন হৈছে প্ৰবঞ্চনাৰ অভিযোগ গুড লাইফ নামৰ ট্ৰেডিং কোম্পানীৰ নামত বিভিন্নজনৰ পৰা যতীন্দ্ৰ প্ৰসাদ চৰকাৰে বৃহৎ ধন আত্মসাত কৰাৰ অভিযোগ উখাপন হৈছে যতীন্দ্ৰ প্ৰসাদ চৰকাৰে বিভিন্ন লোকৰ পৰা ভৰ্তি মাচুল হিচাপে সংগ্ৰহ কৰিছিল পাঁচ হাজাৰকৈ টকা তাৰপিছত বছৰেকত এক লাখ ষাঠি হাজাৰ টকাকৈ ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতিৰে মাহেকত সংগ্ৰহ কৰিছিল এক হাজাৰকৈ টকা কিন্তু যতীন্দ্ৰ প্ৰসাদ চৰকাৰে ধন ঘূৰাই নিদিয়াত এতিয়া হাহাকাৰ লাগিছে বিনিয়োগকাৰীৰ মাজত কিন্তু এই পৰ্যন্ত এই সন্দৰ্ভত কোনো এজন বিনিয়োগকাৰীয়ে এজাহাৰ দাখিল কৰা নাই

তারপর মাহে মাহে এক হাজার করে লৈছে কোথায় টাকা তো লোক আর যদি টেন যদি আমার টিমবিল যদি ই হয় পয়সা তো মার যে কারি গেলে মোয় দি সরকার জাগিৰোদত জঘন্য ধৰ্ষণ কাণ্ড কিশোৰীক ফুচুলাই নি ধৰ্ষণ এজন গাড়ী চালকৰ বিজয় বিশ্বাস নামৰ এজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উখাপন হৈছে কিশোৰীগৰাকীক ফুচুলাই অজ্ঞাত স্থানলৈ নিয়ে বিজয়ে নিজৰ বাহনখনত উঠাই লৈ গৈছিল কিশোৰীগৰাকীক তাৰপিছতেই সংঘটিত হয় ধৰ্ষণ কাণ্ড এই ঘটনাৰ পিছত কিশোৰীগৰাকীৰ অভিভাৱকলৈ ফোন কৰে অভিযুক্তই কিশোৰীগৰাকী সুৰক্ষিত আছে বুলি জনায় পৰিয়ালক পুৱা অভিভাৱকে ঘৰলৈ নিয়াৰ পাছত সকলো খুলি কয় কিশোৰীগৰাকীয়ে এই ঘটনা সন্দৰ্ভত জাগিৰোদ থানাত গোচৰ তৰে পৰিয়ালটোৱে বিজয় বিশ্বাসক আটক কৰিছে আৰক্ষীয়ে জেলাত সমগ্ৰ ঘটনা স্বীকাৰ কৰে অভিযুক্ত বিজয় বিশ্বাসে জাগিৰোডত এই জঘন্য ধৰ্ষণ কাণ্ড সংঘটিত হৈছে কিশোৰীক ফুচুলাই নি ধৰ্ষণ কৰিলে এজন গাড়ী চালকে বিজয় বিশ্বাস নামৰ গাড়ী চালকজনৰ বিৰুদ্ধে এই ধৰ্ষণৰ অভিযোগ অজয় পল জাগিৰোদৰ সংবাদদাতা ফোনলাইনত আছে অজয় আৰু কি কি তথ্য আছে আপোনাৰ লগত আচলতে কিশোৰীশোৰী আচলতে ভনীয়েকৰ লগত কিছু বাগ বিদা কাজিয়া লিপ্ত হৈছিলে আৰু তাৰ বাবে তেওঁৰ ঘৰৰ পৰা ওলাই আহিছিলে মোমায়েকৰ ঘৰলৈ যাম বুলি আৰু সেই সময়তে আগবাৰ্ততে আচলতে এই যি লম্পদটো আহ বিজয় বিশ্বাস নামৰ যিগৰাকী লম্পদ যিটো লম্পট আহ গাড়ী চালক আচলতে পেছাত সেই লম্পটোৱে কিশোৰী গৰাকীকুলাই নিজৰ গাড়ীত উঠাই লয় আৰু তাৰ পিছতে নিশা কোনো অজ্ঞাত স্থানলৈ লৈ যায় আৰু তাৰ পিছতে ধৰ্ষণ কৰে বুলি ইতিমধ্যে যুৱতীগৰাকীয়ে উল্লেখ কৰিছে আৰু তাৰ লগে লগে আহ অভিভাৱকে যিহেতু গোচৰ ৰুজু কৰিছে জাইকুৰ থানাত আৰক্ষীয়ে ইতিমধ্যে আহ লম্পটোক আহ গ্ৰেপ্তাৰ কৰিছে আৰু আহ সোধা পোছা অব্যাহত ৰাখিছে জেৰা অব্য়াহত ৰাখিছে আৰু জেৰাত ইতিমধ্যে এৰ সমগ্ৰ ঘটনাটো স্বীকাৰ কৰিছে লম্পটোৱে এৰ যে নিশা কোনো পৰি ধৰ্ষণ কৰাৰ ৰুজু কৰা হৈছে জাই আৰক্ষী থানাত আৰু পৰৱৰ্তী সময়ত জেৰাৰ অন্তত হয়তো জেল সাজিবলৈ প্ৰেৰণ কৰিব আহ তাৰ পিছত পৰৱৰ্তী আৰু কি তথ্য উদঘাটন কৰে আৰক্ষীয়ে জেৰাত কি কথা উল্লেখ কৰে সেয়া পৰৱৰ্তী সময়ত আহ পোহৰলৈ আহিব প্ৰাঞ্জল ধন্যবাদ অজয় দৰিদ্ৰ নিবনুৱাক পুনৰ ৰাম টাঙন ছেবাৰ এ ডি আৰৰ এনচাৰ কিৰ নামত পৰীক্ষাৰ্থীক মাধমাৰ ৰমেশ চান্দ জইন এণ্ড কোম্পানীৰ হঠকাৰী সিদ্ধান্ত এনচাৰ কিৰ বিপক্ষে দৰ্শাব পাৰিব আপত্তি কিন্তু আপত্তি দৰ্শাবলৈ দিব লাগিব পাঁচশ টকা প্ৰতিটো প্ৰশ্নৰ বিপৰীতে পাঁচশ টকা মাচুল দৰিদ্ৰ নিবনুৱাক আপত্তি দৰ্শোৱাৰ পৰা বঞ্চিত কৰাৰ এয়া ষড়যন্ত্ৰ নেকি বুলি প্ৰশ্ন উত্থাপন হৈছে আঠাইছ ছেপ্টেম্বৰৰ পৰা দহ অক্টোবৰলৈ দিব পাৰিব আপত্তি ছেবা অনলাইন ডট অ' আৰ জিত দৰ্শাব পাৰিব আপত্তি আঠাইছ ছেপ্টেম্বৰৰ পুৱা দহ বজাৰ পৰা এনচাৰ কি উপলব্ধ হ'ব ৱেবছাইটত আপত্তি গ্ৰহণযোগ্য হ'লে উভতাই দিয়া হ'ব পাঁচশ টকা এইবাৰ বেংগালুৰুত গ্ৰেপ্তাৰ হৈছে আলফা স্বাধীনৰ কেদাৰ গ্ৰেপ্তাৰ হৈছে গিৰিছ বুৰাও ৰফে গৌতম গুৱাহাটীত বোমা সংস্থাপনত জড়িত আছিল গিৰিছ এন আই এ গ্ৰেপ্তাৰ কৰে আলফা স্বাধীনৰ কেদাৰজনক অসমৰ পৰা গৈ বেংগালুৰুত পলাই আছিল গিৰিছ বেংগালুৰুত চিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত ধৃত গিৰিছ বেংগালুৰুতো আই ডি বিস্ফোৰণৰ পৰিকল্পনা কৰিছিল ধৃত গিৰিছে পোন্ধৰ আগষ্টত গুৱাহাটীত অধিকাংশ বোমা সংস্থাপন কৰিছিল গিৰিছে পুনৰবাৰ জনাইছোঁ বেংগালুৰুত গ্ৰেপ্তাৰ আলফা স্বাধীনৰ কেদাৰ গ্ৰেপ্তাৰ হৈছে গিৰিশ বৰাফে গৌতম গুৱাহাটীত বোমা সংস্থাপনত জড়িত আছিল গিৰিশ এন আই এ গ্ৰেপ্তাৰ কৰিছে আলফা স্বাধীনৰ কেদাৰজনক অসমৰ পৰা গৈ বেংগালুৰুত পলাই আছিল গিৰিশ বেংগালুৰুত চিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত ধৃত গিৰিছ আৰু বেংগালুৰুতো আই ডি বিস্ফোৰণৰ পৰিকল্পনা ৰচনা কৰা বুলি অভিযোগ উখাপন হৈছে গিৰিশ বৰাৰ বিৰুদ্ধে বঙাইগাঁৱৰ কেৰ্খাবাৰীত উচ্ছেদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি কৃষি গৱেষণা কেন্দ্ৰ স্থাপনৰ বাবে কেৰ্খাবাৰীত উচ্ছেদ এশ পঁচাশী বিঘা চৰকাৰী ভূমিত নিৰ্মাণ কৰিব গৱেষণা কেন্দ্ৰ ৰাইজে চল্লিছ বছৰে খেতি কৰি থকা ভূমিত উচ্ছেদ চলাবলৈ অহাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ভূমি দুখৰত প্ৰশাসনে দিয়া চাৰিসীমাৰ ফেঞ্চিং ৰাইজে ভাঙি পেলাই পৰিস্থিতি উত্তপ্ত কৰি তোলে ঘটনাস্থলীত উপস্থিত থকা আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে সম্প্ৰতি প্ৰশাসনৰ উচ্ছেদ অভিযান সাময়িকভাৱে স্থগিত হৈ আছে আমি উত্তৰ খৰাগাঁওবাসী ৰাইজ আমি আজি যুগ যুগ ধৰি কেৰখাবাৰীৰ দ্বিতীয় খণ্ড গাঁৱৰ এডোখৰ মাটিত খাজ মাটিত গভমেণ্টৰ পৰা এখন মানে দখল প্ৰমাণ পত্ৰ লৈ ছাৰ কে ভূমি উপদেষ্টা সমিতিত ঊনৈছশ ইমান চনত ঊনৈছশ পঁচাশী চনত আৱণ্টনৰ কাৰণে দৰ্খাস্ত কৰিছিলোঁ কিন্তু মাতিডো সরকারে আমাক আবন্তন নিদি উনিশশো চোদ্দো তেরো চোদ্দ চনত সরকারে কৃষি গবেষণা কেন্দ্রক আবন্ত্রণ দিছে কিন্তু আমি মাতিডোখর আজিলকে যুগ যুগ ধরে প্রচারিরপরা আজিলেক কোনো বছর আমার মাটি ৰৈ থাকা নাই আমি বানপীড়িত অঞ্চলৰ রাইজ আমি কেৱল পেটর ভাত মুঠির কারণে এই ডোখর মাটি কঠিয়া পাল কঠিয়া পার আর কঠিয়া উঠার পিছত আমি রবিহস্য কিছু তিল মাহ আদিলৈকে খেতি কৰক আজিলৈকে আমাৰ দখল কৰি আছোঁ আৰু আমি দখল কৰিয়ে আছোঁ আমাৰ ৰাইজ আজি হঠাতে মানে কৃষি গৱেষণা কেন্দ্ৰই এইডোখৰ মাটিত খেতি পথাৰৰ ওপৰত তেওঁলোকে আজি ঘৰ বান্ধিব আহিছে কাৰ্যালয় বান্ধিব আহিছে আমি তিল বহুত নষ্ট কৰিছে আমি তাত ৰাইজ প্ৰতিবাদী হিচাপে আহি উপস্থিত হৈছোঁ আমাৰ ৰাইজে ইয়াত আমি আজি যিমান দিনৰ পৰা খেতি কৰি আহিছোঁ সেইখিনি আমাৰ মানে ল'ৰা ছোৱালীখিনি আৰু আমাৰ যিমান খৰাঘৰ ৰাইচ আছে সকলো আমাৰ এই মাটিখিনিৰ ওপৰতে নিৰ্ভল আমি আমি ল'ৰা ছোৱালীখিনি এইখিনি নাথাকিলে খুৱাব নোৱাৰিম আৰু আমি আমাৰ যাতে এইখিনি আজি যিখিনি খোজ লৈ আহিছে সেইখিনি যাতে ইয়াৰ পৰা হেৰি কৰিম মানি নলওঁ আমি বৰহ্মপুৰ বৰবাৰীত পুনৰ ছাত্ৰক আক্ৰমণ শিক্ষানুষ্ঠানৰ সন্মুখতে আক্ৰমণৰ বলি হ'ল এজন ছাত্ৰ দশম শ্ৰেণীৰ ছাত্ৰ কপিল বৰাক হ্ৰদেৰে আক্ৰমণ কৰা হৈছে মৃদুল আলী নামৰ যুৱকজনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ পাৰুল বালা গোস্বামী উচ্চতৰ মাধ্যমিক উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত এই ভয়ংকৰ ঘটনা সংঘটিত হয় পৰীক্ষা দিবলৈ যোৱা কপিলক আক্ৰমণ কৰিলে মৃদুল আলীয়ে আহত কপিল বৰাক হস্পিটেলত ভৰ্তি কৰোৱা হয় এই ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে পুৰণিগোদাম আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে ইয়াত উটক উটক কিবা এটা ঘটনা দেখা পাই পতাপত ততাতৈয়াকৈ দৌৰি আহিলোঁ আহি পেলাই মানে মাৰপিট আপোনাৰ এই গাড়ী এখন লৈ আহিছে এই চাইডৰ পৰা আহি পেলাই ৰ'দ এডাল উলিয়াই পেলাই ল'ৰাটোক মাৰি দিছে মাথাত মাথাত কোবাই দিছে ল'ৰাটো আপোনাৰ হাতী খলিৰ ষ্টুডেণ্ট পৰীক্ষা দিবলৈ আহিছিলে বুলি গম পাইছোঁ আৰু যিজনে মাৰিছে বুলি গম পাইছোঁ সেইজন হ'ল বালিজুৰি ল'ৰা আমি শুনা মতে তেওঁলোকে ইয়াৰ পৰা পূব দিশে ডেৰশ মিটাৰমানৰ আগত এখন দলং আছে সেই তাতে প্ৰথম কাহিনীটো ষ্টাৰ্ট হৈছিলে মানে তাতে কিবা এটা লাগিলে বোলে সিহঁতে আহি পেলাই তেখেতে ল'ৰাটো গুচি গ'ল এই গাড়ী যিখন আছে চলাইছিলে ল'ৰাটো গুচি গ'ল আহি পেলাই আকৌ ইয়াতে আহি পিছ পিছমত আহি পেলাই ল'ৰাটো ঘূৰি আহি পেলাই সেই স্কুলীয়া যিটো পৰীক্ষা দিব লাগিছিল ল'ৰাটোক ধৰিলে ধৰি পেলাই আকৌ একোতে মাৰিপিট হৈ পেলাই ঘটনাটো তেনেকুৱা হয় স্কুলৰ সন্মুখতে গেটৰ সন্মুখতে দৰঙৰ পদুমপুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ হত্যাকাণ্ডৰ পিছতে বিদ্যালয়খনৰ প্ৰধান শিক্ষককে ধৰি বাৰগৰাকী কৰ্মচাৰীক অন্য বিদ্যালয়লৈ বদলি কৰা হৈছে বাৰগৰাকী শিক্ষক কৰ্মচাৰীক শাস্তিমূলক বদলি কৰাৰ লগতে দৰমহা বন্ধ ৰখাৰ সিদ্ধান্ত শিক্ষা বিভাগৰ তদন্ত চলি থকা পৰ্যন্ত শাস্তিমূলকভাৱে দৰমহা বন্ধ ৰখা হ'ব বুলি মন্তব্য দৰঙৰ জিলা বিদ্যালয় পৰিদৰ্শকৰ প্ৰধান শিক্ষক তথা বিদ্যালয়খনৰ কৰ্মচাৰীৰ গাফিলতিৰ বাবেই বিদ্যালয়খনত কেইজনমান উদণ্ড ছাত্ৰ আক্ৰমণত উদণ্ড ছাত্ৰৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল এজন ছাত্ৰই প্ৰধান শিক্ষয়িত্ৰী জানকী ডেকাক বদলি কৰা হৈছে চিৰাজুল হক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ হিন্দী বিভাগৰ শিক্ষক বসন্ত কলিতাক বদলি কৰা হৈছে বৰুৱাঝাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ সহকাৰী শিক্ষক প্ৰসন্ন কুমাৰ ডেকাক বদলি কৰা হৈছে শিয়ালমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ বিজ্ঞানৰ শিক্ষক দীপিকা দেৱী বদলি কৰা হৈছে দীননাথ হাইস্কুললৈ সহকাৰী শিক্ষক আব্দুল জুলিলক বদলি কৰা হৈছে চেনিবাৰী আঞ্চলিক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ সহকাৰী শিক্ষক চুনু বৰুৱাক বদলি কৰা হৈছে মহম্মদ আলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ সহকাৰী শিক্ষক কল্যাণী ডেকাক বদলি কৰা হৈছে কুঁৱৰী পুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আই চি টি ইনষ্টাক্টৰ হিমা ডেকাক বদলি কৰা হৈছে নগৰবাহী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ কনিষ্ঠ সহায়ক বেদান্ত বৰুৱাক বদলি কৰা হৈছে মহম্মদ আলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ লগতে বিদ্যালয়খনৰ তিনিগৰাকী চতুৰ্থবৰ্গৰ কৰ্মচাৰীকো বদলি কৰা হৈছে চতুৰ্থ বৰ্গৰ কৰ্মচাৰী খৰ্গেশ্বৰী কলিতাক বদলি কৰা হৈছে বালিপটা হাইস্কুললৈ পৱন চন্দ্ৰ ডেকাক বদলি কৰা হৈছে মহম্মদ আলী হাইস্কুললৈ আৰু সত্যৰঞ্জন চহৰীয়াক বদলি কৰা হৈছে শংকৰদেৱ হাইস্কুললৈ মঙ্গলদৈ শিক্ষা বিভাগে জাৰি কৰে বদলি জাননী আটাইৰে বিৰুদ্ধে শিক্ষা বিভাগৰ ফালৰ পৰা বিভাগীয় তদন্ত কৰা হ'ব টুইটযোগে বা এক্স মাধ্যমযোগে এই ঘোষণা শিক্ষামন্ত্ৰীৰ সেইখিনি টিচাৰ সেই সেই সিদিনাখন প্ৰেজেণ্ট থকা পদুমপুখুৰী ষ্টাফটো সেই ষ্টাফটোক আমি বেলেগ স্কুলৰ লগত মানে এটা ষ্টিক নহয় তেওঁলোকৰ ছাৰ্ভিচটো ৰেণ্ডাৰ কৰিবলৈ ক'লোঁ কাৰণ তেওঁলোককতো এই পতককৈ নোহোৱা কৰি দিব নোৱাৰি বা ঘৰত ছাছপেণ্ড কৰিলেও ঘৰত বহি থাকিব স্কুলখনৰো ক্ষতি হ'ব বা আল্টিমেটলি ছাছপেনচন মোৰ বোধেৰে নট এ পানিচমেণ্ট ত' ছাছপেণ্ড কৰি দিলে তেওঁলোকে আৰামে পাব তাৰপিছতে কেছ কৰি আকৌ ৰিমেইনিং পইচাখিনিও পাই যাব চ' মই মানে তেওঁলোকক অন্য স্কুলত তেওঁলোকৰ ছাৰ্ভিচটো ৰেণ্ডাৰ কৰাৰ কাৰণে এটা অৰ্ডাৰ কৰিলোঁ আৰু ইমিডিয়েটলি তেখেতসকলৰ দৰমহা বন্ধ কৰাৰ এটা অৰ্ডাৰ কৰিছোঁ এই মাহৰ পৰা মই বন্ধ কৰিছোঁ আনটিল ফাৰ্ডাৰ অৰ্ডাৰ মানে ছেপ্টেম্বৰৰ দৰমহাটোৰ পৰা আৰম্ভ কৰিছোঁ যাতে তেওঁলোকে ইমিডিয়েটলি এটা ফাইনেন্সিয়েল ক্ৰাইচিছত পৰে কাৰণ নিজৰ যদি তেওঁলোকে ভুল কৰিছে সেইটো পানিচমেণ্টটো পাবই লাগিব আৰু বুঢ়ী নগৰৰ ছিনিয়ৰ ছেকেণ্ডেৰীৰ প্ৰিঞ্চিপালক আমি পদুমপুখুৰী স্কুলখনৰ দায়িত্ব টেম্প'ৰেলি দিছোঁ আৰু তেখেতৰ টিচাৰেৰে সৈতে আমাৰ স্কুলখন কণ্টিনিউ কৰাৰ কাৰণে আমি দেখিছোঁ জেৰাগাঁৱৰ মাধুৰ্য বৰুৱাৰ হত্যাকাৰী পত্নী প্ৰহেলিকা বৰুৱাক মৃত ঘোষণা কৰি আজি তিলনী পাতিলে ক্ষুব্ধ ৰাইজে চাবুৱাৰ জেৰাইগাঁৱৰ প্ৰহেলিকাৰ স্বামীগৃহত প্ৰহেলিকাৰ প্ৰতিচ্ছবিধ চেণ্ডেলৰ মালা পিন্ধাই ক্ষোভৰ বহি প্ৰকাশ কৰে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে স্বামীহন্তা প্ৰহেলিকাৰ সকলো সামগ্ৰী আৰু কাপোৰ ক্ষুব্ধ ৰাইজে জ্বলাই দিছিল প্ৰহেলিকাক মৃত ঘোষণা কৰি তিলনী পতাৰ সিদ্ধান্ত লৈছিল সেইমৰ্মে আজি গাঁৱৰ মহিলাসকলে একেলগ হৈ তিলনী পাতিলে উল্লেখযোগ্য যে কন্যাৰ সন্মুখতে অবৈধ প্ৰেমিকৰ সৈতে লগ লাগি মাধুৰ্য বৰুৱাক হত্যা কৰিছিল পত্নী প্ৰহেলিকাই যে নিজৰ ঘৰতে নিশা অবৈধ প্ৰেমিকৰ সৈতে মিলি পত্নী প্ৰহেলিকা বৰুৱাই হত্যা কৰিছিল মাধুৰ্য বৰুৱাক প্ৰথম অৱস্থাত হত্যাকাণ্ড বুলি প্ৰতীয়মান নিয়াব বিচাৰিছিল যদিও কন্যাৰ ভাষ্যৰ পিছতে পোহৰলৈ আহিল পত্নীৰ কুকৰ্মৰ কাহিনী অবৈধ প্ৰেমিকৰ সৈতে মিলি কন্যাৰ সন্মুখতে হত্যা কৰিছিল মাধুৰ্য বৰুৱাক আমি লজ্জিত হৈছো বহুতে লজ্জিত হৈছো মানে যিহেতু হিৰত সেন্দুৰ দলে সেইজন ভগৱান তুল্য় হয় তেওঁকে আমি ভগৱানে মানো নিজৰ স্বামীজনক কিন্তু সেনেকুৱা এজন স্বামীক যে এৰ এনেধৰণে মানে নিৰ্যাতন কৰি তেওঁ যে মাৰিলে এই কথাটোত আমি এৰ তিনিচুকীয়া বাসী বা ডিব্ৰুগড়বাসীৰ নাৰী হিচাপে আমি বহুত লজ্জিত হৈছো বহুত লাজ পাইছো মানে ভুক্তভোগী পৰিয়ালৰ মতেও আৰু গাওঁবাসী ৰাইজৰ মতেও তেওঁক ফাঁচি দিয়াটো আমি বিচাৰো ন বছৰ পূৰ্বে জে এম চি এইচত সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ঘটনা জীৱিত সন্তানৰ পৰিৱৰ্তে এগৰাকী মহিলাক দিয়া হৈছিল মৃত সন্তান মৃত সন্তানৰ ডি এন এ পৰীক্ষাত পোহৰলৈ আহিছিল ভয়ংকৰ তথ্য দুহেজাৰ পোন্ধৰ চনৰ পোন্ধৰ আগষ্টত যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সন্তান জন্ম হৈছিল অম্বাৱতী দেৱী নামৰ মহিলাগৰাকীৰ কিন্তু তেওঁৰ সন্তানটি সলনি কৰি এটি মৃত সন্তান তুলি দিয়া হৈছিল মহিলাগৰাকীৰ হাতত পৰৱৰ্তী সময়ত মহিলাগৰাকীৰ পৰিয়ালে গোচৰ তৰিছিল যোৰহাট আৰক্ষীয়ে সেই সময়ত তদন্তত গাফিলতি কৰাৰ তথ্য পোহৰলৈ আহিছে উচ্চ ন্যায়ালয়ত কৰা আবেদনৰ পাছত ন্যায়ালয়ে গোচৰটো চাৰি চালি জালি চাই আৰক্ষীৰ গাফিলতি থকাৰ কথা প্ৰকাশ কৰিছে যাৰ বাবে পুনৰ তদন্তৰ নিৰ্দেশ দিয়ে কিয়নো গোচৰটোৰ তদন্তকাৰী বিষয়াও বহুবাৰ সলনি কৰিছিল প্ৰায় সাত বছৰ পাৰ হোৱাৰ পাছতহে দাখিল কৰিছিল অভিযোগনামা হেৰুৱা সদ্যজাত সন্তানটি সন্দৰ্ভত আৰক্ষীৰ ওচৰত নাছিল কোনো উত্তৰ ইফালে অম্বাৱতী দেৱীয়ে আজিলৈকে ঘূৰাই নাপালে নিজৰ সন্তানটি উচ্চ ন্যায়ালয়ে দিয়া পুনৰ তদন্তৰ পাছত কি ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়ত পোহৰলৈ আহিব তাৰপিছত আৰু মোক বেজী এটা দিলে তাতো ধমকি চমকি দিলে এনেকৈ যে বাচ্ছা কেনে লাগে আমুক লাগে তামুক লাগে তাৰপিছত আৰু যেতিয়া মোক নটা বজাত মানে হোচ আহিলে মই ক'লোঁ মোৰ বাচ্ছাটো কি হ'ল তাৰপৰা মোক কৈছে যে তোমাৰ বাচ্ছাটো কি হ'ল আমি নাজানো ল'ৰা হ'লে ছোৱালী হ'ল তাৰপিছত আৰু মোক বাহিৰলৈ উলিয়ালে ওলোৱাৰ পিছত আৰু কৈছে যে এই বহুত ঠাণ্ডা লাগি আছিলে তাৰপৰা ঠাণ্ডা লাগোঁতে মানে ভিতৰৰ পৰা মোক মানে বহুত দিন পিছত বাহিৰলৈ লৈ গ'ল বেবীহলৈ তাৰপৰা তাত গ'লোঁ মোকো মোৰ বাচ্ছাটো আছোঁ বোলে আইচক্ৰীমত পঠিয়াই দিলে কি বাচ্ছাটো ঘাই বেছি হৈছে কপাল কাট খাইছে নাভি ঘাল খাইছে আকৌ পাইখা আছে ব্লিডিং হৈ আছে এনে কৈছে তাৰপিছত আৰু এটা বজাত ঘোষণা কৰিলে যে তোমাৰ বেবীটো মৰিলে বোলে অঁ তাৰপিছত সেইবোৰ কৰাৰ পিছত আৰু আমি মানে কাগজখন পেলালোঁ থানালৈ ওঠৰ তাৰিখে পেলোৱাৰ পিছত ওঠৰ আগষ্ট পেলালোঁ তাৰপিছত আৰু বাচ্ছাটো খান্দি নিপেলাই ডি এনে কৰাবলৈ গ'ল কৰাৰ পৰা বাচলা মোৰ মৰা বাচ্ছা দিলে তাৰপিছত আমি আৰু ডাঙৰ দিলে মানে আমাৰ যিটো সন্তান আছিলে সেইটোতকৈ ডাঙৰ তাৰপিছত আমি এইটো নহয় বুলিকে আৰু মানে এখন কাগজ পেলালোঁ আৰক্ষীৰ ওচৰলৈ তাৰপিছত আৰু কেঁচুৱাটো সানি আনি পেলাই ডি এন আৰ কৰাবলৈ লৈ গ'ল ডেৰ বছৰৰ মূৰত মানে কলিকতা ফৰেঞ্চিৰ পৰা ওলালে ৰিপৰ্ট যে বাইলজী মাদাৰ ফেদাৰ নহয় কি নিগেটিভ আহিলে আমাৰ আপোনালোকৰ বাচ্ছা নহয় আমাৰ নহয় বুলি বাচ্ছাটো আহিলে পুলিচে আই অ' এটা এই কৰিছিলে কি কয় এটা পিটিশ্যন দিছিলে ৰিগাৰ্ডিং মানে যিবিলাক মানে সেইদিনা বাচ্ছা যিবিলাক জন্ম হৈছিলে মেডিকেল কলেজৰ চবৰে বাপেক মাক আৰু বাচ্ছাবিলাকৰ ডি এন এ চেম্পল কালেক্ট কৰিবলৈ তো ক'ৰ্টে সেইটো পিটিশ্যন ৰিজেক্ট কৰিলে এতিয়া ঘটনাটো হৈ গ'ল এই এনকুৱাৰী ৰিপৰ্টত সেইটোকে কৈছে যদি এইটো ৰিপৰ্টটো ইমান নেচেচেৰী আছিলে তেতিয়া সেই অৰ্ডাৰটো তেতিয়া পুলিচৰ চেলেঞ্জ ৰিভিজন কৰিব লাগিছিলে সেই অৰ্ডাৰটো বাট পুলিচেতো একো একো নকৰিলে আৰু এই গোটেই যেতিয়া ৰিপৰ্ট ৰিজেক্ট কৰি দিলে তাৰপিছত পুলিচৰ তদন্তটো টেলি বন্ধ হৈ গ'ল মানে কোনো নীল মানে তাৰপিছৰ পৰা এনেই পৰি আছে দুবছৰ তাৰপিছত এতিয়া ঘটনাটো হৈ গ'ল যে পুলিচে যদি চব চোৰ চোৰ এইবিলাক চুৰি কেছ এইবিলাক কেছত যেনেকৈ তদন্ত কৰে সেইটো একে ডাঙৰ তদন্ত কৰিছে আৰু ইয়াত মানে আপোনাৰ আপোনালোকে চাওক এইটো এটা চেঞ্চিটিভ কেছ আছিল এটা মাক বাচাৰ কথা

পুনৰবাৰ জনাইছোঁ ৰাজ্যত ভূমিকম্পৰ জোকাৰণি অনুভূত হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি চাৰি বাজি একত্ৰিছ মিনিটত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় আমি খবৰ জনাই থাকিম বিৰতিৰ পাছত